নমস্কাৰ সকলোকে স্বাগতম জানাইছোঁ ৰাস্তা কাছামলৈ। মই ভিডিঅ' বহু দিনৰ পৰাই বনাই আছোঁ যদিও চেনেলৰ ছাবস্ক্ৰাইবাৰ সংখ্যাটো ইনক্ৰিজ কৰিব পৰা নাই। কিয় কৰিব পৰা নাই মই এনালাইজ কৰি আছোঁ। হয়তো ভিডিঅ'বিলাক ডেভেলপ কৰিব লাগিব অলপ, কিন্তু আজি এটা ট্ৰিক ব্যৱহাৰ কৰি জাষ্ট ফৰ মাইণ্ড ছেটিছফেকশ্যনৰ কাৰণে মই চেনেলৰ যদি ছাবস্ক্ৰাইবিলাক বঢ়াই ল'ব পাৰোঁ, মোৰ চেনেলত যদি 1 মিলিয়ন ছাবস্ক্ৰাইবাৰ হয় কেনেধৰণৰ হ'ব, বা 1 মিলিয়ন ছাবস্ক্ৰাইবাৰ মই কেনেকৈ বনাম, আজি সেই ভিডিঅ'টোত আপোনালোকক দেখাম। দেখিছে আপোনালোকে নিশ্চয় 221টা ছাবস্ক্ৰাইবাৰ, তাত ৰাইট ক্লিক কৰিলোঁ। ৰাইট ক্লিক কৰাৰ লগে লগে এটা পেজত ইনস্পেক্টত গ'লোঁ। ইনস্পেক্টত যোৱাৰ পাছত এখন স্ক্ৰীন ওলাব, সেই স্ক্ৰীনখনত মই শ্বেয়াৰ কৰি বা ইডিট কৰি মোৰ যিটো চেনেলৰ ছাবস্ক্ৰাইবাৰৰ সংখ্যা, সেই ছাবস্ক্ৰাইবাৰৰ সংখ্যাটো 200K বা 1 মিলিয়ন কৰি চাম। জাষ্ট ফৰ এণ্টাৰটেইনমেণ্টৰ কাৰণে সেই ভিডিঅ'টো বনাইছোঁ। মই ইনফৰ্মেটিভ ভিডিঅ' বুলি মই নিজে কোৱা নাই, আৰু জাষ্ট ফৰ এণ্টাৰটেইনমেণ্ট আৰু মোৰ জাষ্ট মাইণ্ড ছেটিছফেকশ্যনৰ কাৰণে ভিডিঅ'টো বনোৱা গৈছে। আপোনালোকলৈ শ্বেয়াৰ কৰিলোঁ, ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব। লগতে আপোনালোকক এটা অনুৰোধ কৰিব বিচাৰোঁ যে মোৰ চেনেলৰ বাকীবিলাক ভিডিঅ' আপোনালোকে চাব, যদি ইনফৰ্মেটিভ ভিডিঅ' বুলি ভাবে তেতিয়াহ'লে ভিডিঅ'বিলাক লাইক শ্বেয়াৰ কৰাৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বলক এতিয়া আমি সম্পূৰ্ণ ভিডিঅ'টো চাওঁ।